Hello student, today we are going to discuss the second application of Gauss's law. আজি আমি Gauss's law second application to কৰিম. Second application to কি লয়? Second application to কি লয়? এখন প্লেন চাৰ্জ শীট লয়. এনেকুৱা এখন চাৰ্জ শীট আছে ইনফাইনাইটলি লাৰ্জ. প্লেন বডি মানে বুজি পোৱা নহয়. প্লেন বডি মানে কি? থিকনেছ ইজ নেগলিজিবলি স্মল, লেন্থ আৰু ব্ৰেথটো তোমাৰ কি হ'ব? ইনফাইনাইটলি লাৰ্জ হ'ব. এনেকুৱা এখন প্লেন চাৰ্জ শীট আছে. যদি প্লেন চাৰ্জ শীট হয় তাতে থিকনেছটো ইমান কম যে সেম চাৰ্জ কেন বি সিন ফ্ৰম দ্য বোথ ছাইডছ. দেট ইজ দ্য মিনিং. এইটোৱে চাৰ্জটো তাৰমানে এইখন প্লেন চাৰ্জ শীট মই যে আঙুলি যে গোল কৰি যে ধৰিছোঁ এইটোৱে তোমাৰ চাৰ্জ বডিটো. চ' এই একেটা চাৰ্জ বডি মই ইফালৰ পৰাও দেখিম ইফালৰ পৰাও দেখিম. দেট ইজ দ্য মিনিং অফ ইনফাইনাইটলি প্লেন চাৰ্জ বডি. অ'কে, এইখন মোৰ ইনফাইনাইটলি প্লেন চাৰ্জ বডি দেখিছে. মই 3 ডাইমেনশ্যনেল ভিউ এটা আঁকিছোঁ, চবতে পজিটিভ চাৰ্জ দিছোঁ. তাৰমানে একেটা পজিটিভ চাৰ্জ মোৰ কি হ'ব? তোমাৰ ইফালেও দেখিব সিফালেও দেখিব. বুজি পাইছা পজিটিভলি চাৰ্জ বডিটো? এতিয়া মই কি কৰিছোঁ, এইটো যিটো ইনফাইনাইটলি চাৰ্জ বডি 2 ডাইমেনশ্যনেল বডি, চাৰ্জ পাৰ ইউনিট এৰিয়া দিয়া আছে. এইটো কিউ বাই এ হ'ব. এইটোকে চিগমা বুলি কৈছোঁ. ইয়াত কেপিটেল এ মানে মোৰ কিমান হ'ব? এইটো A1 বুলিয়ে ক'লোঁ. কেপিটেল A1, কেপিটেল A1 মানে টোটেল চাৰ্ফেচ এৰিয়া অফ দ্য বডি টু চিগমা. চিগমা ইজ দ্য চাৰ্জ পাৰ ইউনিট এৰিয়া. ইন অৰ্ডাৰ টু এতিয়া চোৱা, যিহেতু চাৰ্জটো পজিটিভলি চাৰ্জ আছে, ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটিটো কি হ'ব? পেৰেলেলি ওলাই যাব বাহিৰৰ পৰা, বাহিৰৰ ফালে ওলাই যাব, ইফালে ওলাই যাব, ইফালে ওলাই যাব. কাৰণ চাৰ্জটো মোৰ কি আছিল? ইফালেও আছিল ইফালেও আছিল. চ' ইফালেও যাব ইফালেও যাব. এতিয়া মই এটা চিলিণ্ড্ৰিকেল গছিয়ান চাৰ্ফেচ কনচিডাৰ কৰিছোঁ. এইটো মোৰ ক্লাছ চাৰ্ফেচ নাছিল জানো? ইফালে এটা চিলিণ্ড্ৰিকেল গছিয়ান লৈছোঁ, ইফালে গছি লৈছোঁ. তাৰমানে অন দ্য বোথ ছাইডছ অফ দ্য প্লেন চাৰ্জ বডি মই চিলিণ্ড্ৰিকেল গছিয়ান চাৰ্ফেচটো লৈছোঁ. চিলিণ্ড্ৰিকেল গছিয়ান চাৰ্ফেচটো লৈছোঁ. এতিয়া চিলিণ্ড্ৰিকেল গছিয়ান চাৰ্ফেচত কি থাকে? তিনিখন চাৰ্ফেচ থাকে. এইখন প্লেন চাৰ্ফেচ, ইয়াত এইখন প্লেন ক্ৰছ ছেকশ্যনেল চাৰ্ফেচ, আৰু এখন কি থাকিব? কাৰ্ভ চাৰ্ফেচ থাকিব. কাৰ্ভ চাৰ্ফেচটো বুজি পাইছা? এনেকুৱা এখন কাৰ্ভ চাৰ্ফেচ থাকিব, এনেকুৱা এখন কাৰ্ভ চাৰ্ফেচ থাকিব, হয়নে? এনেকুৱা এখন কাৰ্ভ চাৰ্ফেচ থাকিব, এনেকুৱা এখন কাৰ্ভ চাৰ্ফেচ থাকিব. গতিকে কি হ'ব? উই হেভ টু ফাইণ্ড আউট ইলেক্ট্ৰিক ফ্লাক্স এছ'চিয়েটেড উইথ 3 চাৰ্ফেচ. এইখন চাৰ্ফেচ নাম্বাৰ 1 দিছোঁ, এইখন মই চাৰ্ফেচ নাম্বাৰ 2 দিছোঁ, আৰু এইখন মই চাৰ্ফেচ নাম্বাৰ 3 দিছোঁ. এতিয়া চাৰ্ফেচ 1খনত কি হৈছে? ইলেক্ট্ৰিক লাইনছ অফ ফ'ৰ্চটো নৰ্মেলি ওলাই আহিছে. চ' হোৱাট ইজ ইলেক্ট্ৰিক ফ্লাক্স লিংকড উইথ এ চাৰ্ফেচ? এইটো কি আছিল? ডট প্ৰডাক্ট অফ ইণ্টেনচিটি ইনটু এৰিয়া ভেক্টৰ আছিল. ইন অৰ্ডাৰ টু মেক দিছ এৰিয়া ভেক্টৰ কোৱান্টিটি আই ড্ৰ দ্য আউটৱাৰ্ড নৰ্মেল. চিমিলাৰলি ইয়াতো ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি কোনফালে আছে? ইফালে আছে. চ' ইন অৰ্ডাৰ টু মেক দিছ এৰিয়া ক্ৰছ ছেকশ্যনেল এৰিয়া ভেক্টৰ কোৱান্টিটি আই ড্ৰ এ আউটৱাৰ্ড নৰ্মেল. চোৱাচোন, এইটো আউটৱাৰ্ড নৰ্মেল আৰু ইণ্টেনচিটি কি আছে? পেৰেলেল টু ইচ আদাৰ আছে. এইটো ইণ্টেনচিটি আৰু ইউনিট ভেক্টৰটো পেৰেলেল আছে. ইয়াত cos 0 হ'ব. আৰু কাৰ্ভ চাৰ্ফেচখনত যদি মই আউটৱাৰ্ড নৰ্মেল ড্ৰ কৰোঁ, সেইটো মোৰ লাইনছ অফ ফ'ৰ্চৰ লগত কি হৈছে? 90 ডিগ্ৰী কৰি আছে. cos 90 মোৰ কিমান? 0. তাৰমানে though the cylinder has 3 surfaces, in this case no electric flux linked with the curved surface. Curved surfaceৰ লগত যদিও চিলিণ্ডাৰটোৰ 3খন চাৰ্ফেচ আছে, কাৰ্ভ চাৰ্ফেচটোৰ মাজেৰে কোনো ফ্লাক্স লিংক নহয়. বুজি পাইছা? গতিকে ফ্লাক্স লিংক কি হ'ব? এইটো আৰু এইটোৰ লগত ফ্লাক্স লিংক হ'ব, এইটো আৰু এইটোৰ লগত ফ্লাক্স লিংক হ'ব. গতিকে আমি লিখিম কেনেকৈ? আমি এইটো এনেকৈ লিখিম, এইটো আমি কেনেকৈ লিখিম? এইটো আমি এনেকৈ লিখিম যে টোটেল ইলেক্ট্ৰিক ফ্লাক্স লিংক টু দ্য গছিয়ান চাৰ্ফেচটো মোৰ কিমান হ'ব? ফাই ইজিকেল টু ই ডট ডি এছ থ্ৰু চাৰ্ফেচ S1, ই ডট ডি এছ থ্ৰু চাৰ্ফেচ S2, ই ডট ডি এছ থ্ৰু চাৰ্ফেচ S3. গতিকে থ্ৰু চাৰ্ফেচ S3 cos 90, এইটো 0 হৈ গ'ল, কাৰ্ভ চাৰ্ফেচখনত আছিল. বাকী দুটাত ই ডি এছ মোৰ কিমান হ'ব? cos 0. ইটো বাহিৰত গুচি আহিব, কাৰণ বুজি পাইছোঁ, কাৰণ প্লেন চাৰ্ফেচখনৰ এভৰি পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো তোমাৰ কি থাকিব? কনষ্টেণ্ট থাকিব. এই যে চাৰ্ফেচখন লৈছিলোঁ ইয়াৰ প্ৰতিটো পইণ্টতে ইলেক্ট্ৰিক ফিল্ডটো কনষ্টেণ্ট থাকিব. চ' সেইকাৰণে মোৰ ইটো বাহিৰত গুচি আহিলে. ইণ্টিগ্ৰেশ্যন অফ ডি এছ মানে এছ, এইটো এছ. টোটেল ইলেক্ট্ৰিক ফ্লাক্স লিংক কিমান হ'ব? টুৱাইচ ই ডি এছ হ'ব, হয়নে? এতিয়া গছেছ ল' মতে কি আছিল? গছেছ ল' মতে তোমাৰ কি আছিল? হোৱাট ইজ গছেছ ল'? গছেছ ল' আছিল যে টোটেল ইলেক্ট্ৰিক ফ্লাক্স লিংকড উইথ এ চাৰ্ফেচ ইজ ইকুৱেল টু Q divided by epsilon 0. What is Q? Q is the total charge enclosed by the Gaussian surface. এটা গছিয়ান চাৰ্ফেচখনে কি কৰিছে? এই প্লেনখনৰ কোনটো কিমানখিনি এৰিয়া কভাৰ কৰিছে?
এই এৰিয়াখিনিৰ ভেলু কিমান হ'ব এই এৰিয়াখিনিৰ ভেলু এছ হ'ব কিয় এছ হ'ব কাৰণ এইখন ছাৰ্ফেচৰ আৰু এইখন ছাৰ্ফেচৰ এৰিয়াটো মই এছ লৈছোঁ নহয় গতিকে ইয়াত কিমান চাৰ্জ আছে ইয়াত যিমান চাৰ্জ আছে সেইখিনিয়ে তোমাৰ কি হ'ব টোটেল চাৰ্জ এনক্ল'জড বাই দ্য গছিয়ান ছাৰ্ফেচটো হ'ব টোটেল চাৰ্জ এনক্ল'জড বাই দ্য গছিয়ান ছাৰ্ফেচটো হ'ব তো টোটেল চাৰ্জ এনক্ল'জড বাই দ্য গছিয়ান ছাৰ্ফেচটো আমি কিমান পাম সিগমা ইনটু ডি এছ পাম কাৰণ এছ মানে কি আছিল ছাৰ্ফেচ এৰিয়াটো আছিল সিগমাটো আছিল মোৰ চাৰ্জ পাৰ ইউনিট এৰিয়া চ' ইলেক্ট্ৰিক ফিল্ড ইণ্টেঞ্চিটি কিমান পাম সিগমা বাই টুৱাইচ এপচাইলন 0 পাম বুজি পাইছা ই ইজিকেল সিগমা বাই টুৱাইচ এপচাইলন 0 পাম মই আকৌ এবাৰ কৈ দিছোঁ এইখিনি বস্তুত মই আৰু এবাৰ তোমালোকক আহি দিছোঁ এইখিনি বস্তু এইটো যে টোটেল ইলেক্ট্ৰিক ফ্লাক্স লিংকটো মোৰ কিমান হ'ব টোটেল ইলেক্ট্ৰিক ফ্লাক্স লিংকটো কিমান হ'ব এইটো ল'ব গ'লে ই ডট ডি এছ হ'ব হোৱাট ইজ দ্য টোটেল চাৰ্জ এনক্ল'জড বাই দ্য গছিয়ান ছাৰ্ফেচ এই চিলিণ্ডাৰ আৰু এইটো চিলিণ্ডাৰে কিমানখিনি এৰিয়া কভাৰ কৰিছে এইখিনি এৰিয়া কভাৰ কৰিছে ইয়াৰ ছাৰ্ফেচ এৰিয়া কিমান এছ গতিকে ইয়াত কিমান চাৰ্জ আছে সিগমা ইনটু এছ আছে সেইকাৰণে মোৰ ইয়াত কি হৈছে টোটেল ইলেক্ট্ৰিক ফ্লাক্স মোৰ কিমান হৈছে টোটেল ইলেক্ট্ৰিক ফ্লাক্স ফাই ইজিকেল কিউ বাই এপচাইলন 0 ফাই মানে কি আছিল টুৱাইচ ই এছ আছিল কিউ মানে তোমাৰ কিমান সিগমা ইনটু এছ তাৰমানে ইলেক্ট্ৰিক ফিল্ড ইণ্টেঞ্চিটি এট এ পইণ্ট ডিউ টু ইনফাইনাইটলি চাৰ্জড প্লেট ই ইজিকেল সিগমা বাই টুৱাইচ এপচাইলন 0 বুজি পাইছা এইটো হ'ল ছেকেণ্ড এপ্লিকেশ্যন এইটো হ'ল কাৰণ টোটেল ইলেক্ট্ৰিক ফ্লাক্স কি আছিল ফাই ইজিকেল টু টুৱাইচ ই এছ আছিল হ'ল এতিয়া আমি থাৰ্ড এপ্লিকেশ্যনত আহিম থাৰ্ড এপ্লিকেশ্যনটো মোৰ কি হোৱাট ইজ দ্য থাৰ্ড এপ্লিকেশ্যন বুজি পাবা কাগজখন অলপমান হেৰি হৈছে যে ইলেক্ট্ৰিক ফিল্ড ইণ্টেঞ্চিটি এট এ পইণ্ট ডিউ টু ইনফাইনাইট চাৰ্জড ৱায়াৰ ইলেক্ট্ৰিক ফিল্ড ইণ্টেঞ্চিটি এট এ পইণ্ট ডিউ টু ইনফাইনাইট চাৰ্জড ৱায়াৰ মোৰ লগত এডাল খুব দীঘল চাৰ্জড ৱায়াৰ এডাল আছে তাৰ ভিতৰত চাৰ্জড ৱায়াৰ আছে গতিকে যিহেতু ৱায়াৰডাল মোৰ নৰ্মেলি কি হৈছে ৱায়াৰডাল মোৰ কি হৈছে লিনিয়াৰ বডি কাৰণে চাৰ্জ পাৰ ইউনিট লেন্থ এইটো কিউ বাই এল লিখিছোঁ চাৰ্জ পাৰ ইউনিট লেন্থ হ'ল কিউ বাই এল এইটো হ'ল বুজি পাইছা এইটো গতিকে ইয়াত চাৰ্জটো পজিটিভ আছে সেইকাৰণে ইলেক্ট্ৰিক ফিল্ডবিলাক কি হৈছে বাহিৰ ফালে গৈছে নাও এগেইন টু এপ্লাই গছেছ ল এগেইন আই কনচিডাৰ এ চিলিণ্ড্ৰিকেল গছিয়ান ছাৰ্ফেচ মই এখন চিলিণ্ড্ৰিকেল গছিয়ান ছাৰ্ফেচ লৈছোঁ আগৰ দৰে এইবাৰ মোৰ লেন্থ অফ দ্য গছিয়ান ছাৰ্ফেচটোক মই স্মল এল বুলি কৈছোঁ চিলিণ্ড্ৰিকেল গছিয়ান ছাৰ্ফেচ ইফালে যিমান ডিষ্টেঞ্চ আছে ইয়াতো ডিষ্টেঞ্চটো একে আছে তাৰমানে ৱায়াৰডাল মোৰ কি গৈছে এই গুণাডাল এই তাঁৰডাল মোৰ কি গৈছে চেণ্টাৰ অফ দ্য চিলিণ্ডাৰটোৰ মাজেৰে গৈছে হয়নে এতিয়া চোৱা হোৱাট ইজ দ্য ফ্লাক্স লিংক টু ইট ছাৰ্ফেচ নাম্বাৰ 3 ইয়াত যদি ছাৰ্ফেচ নাম্বাৰ 3 মানে ক্ৰছ ছেকশ্যনেল ছাৰ্ফেচটো ইয়াত মোৰ কিমান হ'ব ইয়াত ফ্লাক্স লিংক কিমান হ'ব ইয়াত ফ্লাক্স লিংক হ'ব তোমাৰ ই ডট ডি এছ মোৰ কি ইটো ইফালে আছে ডি এছটো ইফালে আছে কছ 90 সেইকাৰণে ইয়াত ফ্লাক্স 0 হ'ব কছ 90 0 থ্ৰু দ্য ছাৰ্ফেচটোতো এইখন ক্ৰছ ছেকশ্যনেল ছাৰ্ফেচখন এইখন ইয়াত আউটৱাৰ্ড নৰ্মেল ড্ৰ কৰিলে এইটো ই গৈছে ইফালে ই ডট ডি এছ মানে কিমান ই ডি এছ কছ অফ 90 ইটো 0 এতিয়া যদি কাৰ্ভ ছাৰ্ফেচখন যিখন বেকা ছাৰ্ফেচ আছে এই কাৰ্ভ ছাৰ্ফেচখনত যদি মই এখন সৰু এলিমেণ্টেৰী এৰিয়া লৈছোঁ তাত আউটৱাৰ্ড নৰ্মেল ড্ৰ কৰিলে কি হয় আউটৱাৰ্ড নৰ্মেলটো মোৰ কি হৈছে ইয়াৰ আউটৱাৰ্ড নৰ্মেলটো কি হৈছে এন কেপ বুলি কৈছোঁ এন কেপটো ডি এছৰ লগত ইৰ লগত পেৰেলেল আছে এন কেপটোৱে কি কৰিব ডি এছটোক ভেক্টৰ কোৱান্টিটি কৰিব চ' হোৱাট ইজ ফ্লাক্স লিংক টু ইট দিছ এলিমেণ্টেৰী স্মল এৰিয়া ইয়াত ই ডট ডি এছ হ'ব ই ডট ডি এছ মানে মোৰ কিমান সেইকাৰণে এইটো লৈছোঁ বুজি পাইছা ইয়াত ফ্লাক্স লিংক নহয় ইয়াত কিন্তু ই ডি এছ কছ অফ 0 ই ডি এছ হ'ব একদম ইজি বস্তুখিনি বুজি পাবা গতিকে টোটেল ফ্লাক্স লিংকটো কিমান হ'ব ফাই ইজিকেল ই ডট ডি এছ থ্ৰু ছাৰ্ফেচ S1 এখন কাৰ্ভ ছাৰ্ফেচখন আছিল এই দুখন ক্ৰছ ছেকশ্যনেল ছাৰ্ফেচ দুখন আছিল ইয়াত কছ 90 দুইটাতে কছ 90 দেখিছা নহয় এইটো এটা কছ 90 এইটো এটা কছ 90 cos 90 0 হ'ব so e ds cos of 0 হ'ব at every point of the curved surface value of electric field to constant কিয় Gaussian surface or every point of electric field constant e to বাহিৰত গুছি আহিল integration of ds মানে মোৰ কি total surface area of the curved surface to কেনেকুৱা হ'ব কেনেকৈ ক্যালকুলেট কৰিম সিলিন্ডাৰ এটাৰ total curved surface কি কৰিম এইটো মোৰ সিলিন্ডাৰ আছে এইটো মোৰ সিলিন্ডাৰটো ৰেডিয়াছ r ৰেডিয়াছ অফ দা সিলিন্ডাৰটো মই r লৈছোঁ ইয়াতে আৰু লেন্থটো মই কিমান লৈছোঁ লেন্থটো মই l লৈছোঁ
এতিয়া যদি মই চিলিণ্ডাৰটো যদি এনেকৈ কাটি দিওঁ, এনেকৈ কাটি দিলে ইয়াত চাৰ্কুমফাৰেঞ্চ মোৰ কিমান হ'ব? টুৱাইচ পাই আৰ হ'ব চাৰ্কুমফাৰেঞ্চটো। এতিয়া কাটি দিলে মোৰ কি হ'ব? কাটি দিলে মোৰ এখন প্লেন শ্বীট এখন হ'ব। এখন প্লেন শ্বীট এখন হ'ব। প্লেন শ্বীটখনৰ লেন্থটো কিমান? এল। আৰু ব্ৰেডটো মোৰ কিমান হ'ব? ব্ৰেডটো কিমান হ'ব? ব্ৰেডটো টুৱাইচ পাই আৰ হ'ব। গতিকে ইয়াৰ ছাৰ্ফেচ এৰিয়া কিমান হ'ব? এল ইনটু টুৱাইচ পাই আৰ হ'ব। তো কাৰ্ভ ছাৰ্ফেচখনৰ এৰিয়া সেইখিনি ইণ্টিগ্ৰেশ্যন অফ ডি এছ ইজ কি লৈছোঁ? টুৱাইচ পাই আৰ ইনটু এল লৈছোঁ। টোটেল ফ্লাক্স লিংক কিমান হ'ব? ই ইনটু টুৱাইচ পাই আৰ এল হ'ব, হয়নে? ন হোৱাট ইজ দ্য চাৰ্জ এনক্ল'জ বাই দ্য গছিয়ান ছাৰ্ফেচ? গছিয়ান ছাৰ্ফেচখনত কিমান চাৰ্জ এনক্ল'জ থাকিব? ইয়াৰ পৰা ইয়ালৈ যিমানখিনি চাৰ্জ আছে, ইয়াৰ পৰা ইয়ালৈ লেন্থটো মই কিমান লৈছিলোঁ? এল লৈছিলোঁ। চোৱাচোন, ইয়াৰ পৰা ইয়ালৈ লেন্থটো এল লৈছিলোঁ। গতিকে এইখিনি জেগাত মোৰ চাৰ্জ কিমান থাকিব? এইখিনি জেগাত চাৰ্জ কিমান থাকিব? চাৰ্জ পাৰ ইউনিট লেন্থ মোৰ কিমান আছিল? লেমডা আছিল। চ' ইয়াৰ পৰা ইয়ালৈকে লেন্থ এল। চ' ইয়াত চাৰ্জ তোমাৰ কিমান থাকিব? চাৰ্জ থাকিব তোমাৰ, ইয়াত চাৰ্জ থাকিব তোমাৰ লেমডা। ইয়াত চাৰ্জ কিমান থাকিব? ইয়াত চাৰ্জ কিমান থাকিব? ইয়াত চাৰ্জ থাকিব তোমাৰ কিমান? কিউ ইজিকেল টু লেমডা এল হ'ব, হয়নে? আৰু ফ্লাক্স কিমান আছিল? ই ইনটু টুৱাইচ পাই আৰ আছিল। এই গোটেইখিনি কেলকুলেশ্যন কৰিলে ই কিমান পাম? এল গেট কেঞ্চেল, 1/2 পাই এপচাইলন 0 লেমডা বাই আৰ। কিন্তু লেমডা বাই আৰ নিলিখি 2 লেমডা বাই আৰ লিখে। 2 লেমডা বাই আৰ লিখিলে 1/4 পাই এপচাইলন 0 লিখিব পাৰোঁ, হয়নে? ইয়াত লিখি দিছোঁ যে ছাৰ্ফেচ ইণ্টিগ্ৰেশ্যন অফ ডি এছ থ্ৰু দ্য ছাৰ্ফেচ S1খনক মই কাৰ্ভ ছাৰ্ফেচ লৈছিলোঁ, ইজিকেল টুৱাইচ পাই আৰ এল টোটেল কাৰ্ভ ছাৰ্ফেচ এৰিয়া অফ দ্য চিলিণ্ডাৰ আছিল। এইটোতো বুজি পাইছিলা? টোটেল কাৰ্ভ ছাৰ্ফেচ এৰিয়া অফ দ্য চিলিণ্ডাৰটো কিয় আমি এনেকৈ লৈছিলোঁ? এইটো কিয় এনেকৈ লৈছিলোঁ? এইটো আছিল মোৰ চিলিণ্ডাৰটো, এইটো চিলিণ্ডাৰটো আছিল। চিলিণ্ডাৰটো ৰেডিয়াছ যদি আৰ হয়, চাৰ্কুমফাৰেঞ্চ কিমান হ'ব? টুৱাইচ পাই আৰ হ'ব। এতিয়া মই এনেকৈ কাটি দিছোঁ চিলিণ্ডাৰটো। এনেকৈ যদি মই চিলিণ্ডাৰটো কাটি দিওঁ, সেনেকৈ চিলিণ্ডাৰটো কাটি দিলে মোৰ কিমান হ'ব? এইখিনি হ'ব টুৱাইচ পাই আৰ। এইটো আছিল মোৰ লেন্থ। গতিকে মোৰ আল্টিমেটলি মোৰ কিমান হ'ব? টুৱাইচ পাই আৰ এল হ'ব। মই ইয়াতে আজিৰ ক্লাছটো ৰাখিছোঁ আৰু এইটো লৈ আমাৰ গছেছ লৰ থাৰ্ড এপ্লিকেশ্যনটো কমপ্লিট হৈছে। বুজি পাইছা? ক্লিয়াৰ হৈছে? আজিৰ ক্লাছটো ইয়াতে ৰাখিছোঁ।